আহিছো আৰু এটা ৰাতিপুৱা তাৰপৰা হা তাৰপৰা সেয়াই আপোনালোকে চাই থাকক আজি দিনটো কি কি হয় আজি গধূলিকৈ দৰা যাব পানী চানি তুলিবলৈ যাব পানী তুলিলে মই থাকিম নাথাকিম নাজানো সেইটো সময়তে মই ঘৰলৈ যাব লাগিব ল'ৰাও স্কুলৰ পৰা আহি পাবহি গতিকে যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম পানী তুলি লাগে এই ল'ৰা আকৌ ওলাবা গ'ল ৰাম ৰাম বে পাই ঘূৰিলে এইখন দৰা গাড়ী হয় দৰা যাবলৈ ৰেডি হৈছে আৰু গাড়ীখনো ৰেডি কৰা হ'ল অকণমান ধুনীয়াকৈ সজোৱা হ'ল গাড়ীখন গতিকে গাড়ীখনো অকণমান দেখাই দিছোঁ দেখিবলৈ ভাল লাগিছে গাড়ীখন দেই Thank you.
ya Dora ya por volar caí tu tiza y así Dora o la gol ya ima así video tu imano te aru hamato por baki reception party tu algo next to blog o deja bobo gotike ajele ahu aru.